লাহৰি ঘাটত হাৰ দোকানীয়ে মাধমৰ সুধাইছে কৃষক ৰাইজক। নিজ ইচ্ছা অনুযায়ী 266 টকাৰ ইউৰিয়া হাৰৰ দাম বঢ়াই 800ৰ পৰা 1200 টকালৈ। কৃষক ৰাইজে হাৰ কিনিবলৈ আহি উভতি লগা হল দোকানৰ পৰা। মৰিগাঁও জিলাৰ লাহৰিঘাট বজাৰৰ একাংশ হাৰ দোকানীয়ে মাধমৰ সুধাইছে কৃষক ৰাইজক। নিজ ইচ্ছামতে প্ৰকৃত মূল্যতকৈ 3 গুণে বৃদ্ধি কৰিলে ইউৰিয়া হাৰৰ মূল্য। হাৰ দোকানীৰ এনে নাভূত নাৰ্চুত কাণ্ডত সাধাৰণ কৃষকে মূৰে কপালে হাত দিব লগা হয়। চৰাঞ্চলকে আদি কৰি প্ৰায় 20ৰ পৰা 30খন গাঁৱৰ কৃষক ৰাইজে ইউৰিয়া সাৰ ক্ৰয় কৰে এইখন লাহৰিঘাট বজাৰৰ পৰাই। উল্লেখ্য যে কিছুদিন ধৰি একাংশ সাৰ দোকানীয়ে নিজ খিয়াল খুচি মতে 266 টকাৰ ইউৰিয়া সাৰৰ লগত এটা ভিটামিন বাধ্যতামূলক কৰি 800ৰ পৰা 1200 টকালৈ বৃদ্ধি কৰিছে ইউৰিয়া সাৰৰ মূল্য, যাৰ বাবে বহু কৃষক ৰাইজে সাৰ কিনিবলৈ আহি ঘৰলৈ উভতি যাব লগা হল। কৃষক ৰাইজে সাৰ দোকানীৰ এনে নাভূত নাৰ্চুত কাণ্ডক উচিত তদন্ত কৰিবলৈ প্ৰশাসনক দাবী জনায়। সাৰ কিনিব আহিছোঁ, নাই লোৱা নাই, ডকুমেণ্টছ লাগে, ভোটাৰ আইডি লাগে, আধাৰ কাৰ্ড লাগে, এইবিলাক যে সাৰ সাৰ লৈ যাম, আমাৰ আধাৰ কাৰ্ডে বেলেগ মানুহ লোন ল'ব, এইটোকে মানিম নেকি? সাৰ ইমান দাম বঢ়াইছে, আমি কেনেকৈ খেতি কৰিম? এই ইউৰিয়া বস্তা লাগে 800 টকা বস্তা, আৰ ডি পি লাগে 2000-2500 টকা লাগে, আৰু কিবা এটা এই মেগনিচাইন কিবা এটা পেকেট দিওঁ, সেইবিলাক কয় কৈ থাকে, মিছা মিছি দোকান কৰি ইমান ইমান পইচা খুজি থাকে, আমি ক'ৰ পৰা দিম, ক'ৰ পৰা সাৰ নিয়ে খেতি কৰিম? আমি চৰকাৰৰ এইটো দাম, আমি সাৰৰ দামটো আমাৰ কমাব লাগে, ভিটামিন নিব লাগে। এতিয়া সাৰৰ দাম হ'ল 480 টকা, এতিয়া সেই ভিটামিনবিলাক কিমান লয়? এতিয়া 480 টকা লৈছে, 480 টকা এক বেগ সাৰৰ দাম। আপোনাৰ পৰা লৈছে? অঁ, আমাৰ পৰা লৈছে। এতিয়া আকৌ ভিটামিনটো ল'লে আৰু লাগে 700 টকা। ভিটামিন নল'লে সাৰ নিদিয়ে নেকি? নেদে, সাৰটো নেদে, এতিয়া ভিটামিন নিব, এইটো বোলে চৰকাৰে আইনটো বোলে মানি দিছে, এতিয়া আইন, সেই আইন হিচাপত সাৰ এই ভিটামিনটো নিবই লাগে সাৰৰ লগত। এতিয়াতো আমাৰ সাৰ ভিটামিন নালাগে, আমাৰ সাৰখিনি হ'লেও প্ৰয়োজনে সাৰৰ, কিন্তু আপোনালোকৰ লগত চয়েল দি দিয়ে? অঁ, চয়েলটোৰ লগত দিয়ে, আকৌ বাল্টি এটা, বাল্টিবিলাক এটা আমাৰ নালাগে, আমাৰ ভিটামিন, আমাৰ মাটিত এনেই ভিটামিন হৈ আছে, এই মেটেকা চেটেকা পচি পেলাই আমাৰ মাটি এনেই সাৰ এই হৈ আছে। এতিয়া খালি অলপ অলপকৈ ইউৰিয়া সাৰ দিলেই হ'ল। এতিয়া গুলজাৰ হোচেনেও কৈছে নাই এইটো নালাগে, এই ভিটামিন দিব নিবই লাগে, ভিটামিন আমাৰ নালাগে। গুলজাৰ হোচেনে, গুলজাৰ হোচেনে, অঁ গুলজাৰ হোচেনৰ হেৰি কি ফাৰ্টিলাইজাৰ দোকান আছে নেকি? সাৰৰ দোকান আছে, সাৰৰ দোকান আছে। হয়, আৰু এই যি কি নহওক, আপুনি এতিয়াতো চৰকাৰ তথা প্ৰশাসনক কি দাবী জনাব? এতিয়া আমাৰ, আমি আমাৰ এইটোই দাবী চৰকাৰৰ এই অনুৰোধ কৰিছোঁ, আমাৰ ভোটাৰ এই আধাৰ কাৰ্ডটো দি পেলাই আমি এই সাৰটো নিনিম। ব্যুৰো ৰিপৰ্ট, টিএনএল নিউজ।